নমস্কার মই জয়ন্ত আৰু মোৰ চেনেল সেলেব লোকলৈ সকলোকে স্বাগতম জনাইছোঁ আৰু আজি মই লৈ আহিছোঁ মোৰ ঘৰৰ সন্মুখৰ গীতিমালী এজোপাৰ বিষয়ে কথা পাতিবলৈ যিহেতু আজি আপোনালোকৰ মাজত গীতিমালীৰ ফুলৰ বিষয়ে কথা পাতিব ওলাইছোঁ আৰু গীতিমালী ফুলটো আমাৰ বাবে বহুত এটা সুন্দৰজনক আৰু বহুত ধুনীয়া ফুল হয় আৰু এই চপা ফুল য'ত ফুলে আপুনি বহু দূৰলৈ গছেন এটা পোৱা যায় বিশেষকৈ ইয়াৰ গোন্ধটো বহুত ভাল লাগে ইয়াৰে ফুলটো বিশেষকৈ বহুতে মই গাঁৱত দেখিছোঁ গেটবিলাকৰ মানুহৰ যিবোৰ গেট আছে ঘৰৰ সন্মুখৰ গেটবোৰ দৰমুখবিলাকত তাতে ধুনীয়াকৈ চাইনেৰে সজাই কিনে বহুত ধুনীয়া কৰি বনাই ৰাখে আৰু ইয়াৰে যোনটো চেণ্ট আছে বহুতে বেছি ভাল লাগে আৰু মোৰ ঘৰৰ এইজোপা গীতিমালী আপোনালোকৰ গীতিমালী ফুলৰ বিষয়ে যদি কোনোবা নাজানে নিশ্চয় ভিডিঅ'টো চাই থাকিব মই গীতিমালী ফুলৰ ওপৰত অলপ কথা পাতিবলৈ আহিছোঁ আৰু ফুলটো কিদৰে লগাব লাগে কি কৰিব লাগে তাৰ বিষয়ে অলপ জনাবলৈ চেষ্টা কৰিম আৰু গীতিমালী ফুলক আমি হিন্দীত সচৰাচৰতে জানিব পাৰোঁ মগৰ বুলি আৰু ইংলিছত আমাৰ এইটো ফুলক কোৱা হয় জেচমিন বুলি হয় এইটো ইংলিছত যিহেতু জেচমিন বুলি কোৱা হয় এইটো ফুলৰ ওপৰত যদি আপুনি জেচমিন বুলি চাৰ্চ কৰে জেচমিন ফুল বুলি বা কিবা এইটো বুলি বহুত ধুনীয়া এটা ইয়াৰ ওপৰত ৰিভিউ পাব আপুনি কি কৰিব লাগে কি কৰিব নালাগে কিন্তু মই আজি মোৰ ঘৰৰ সন্মুখৰ গীতিমালীজোপা ইমান ধুনীয়াকৈ ফুলি আছে আপোনালোকে নিশ্চয় দেখিছে আৰু এইজোপা ফুল যি হয় বহুতৰ ঘৰত মোক কৈছে যে বহুতৰ ঘৰত এইজোপা ফুল ৰুইছে কিন্তু ফুল অহা নাই এতিয়ালৈ আৰু ফুল নহাটোৰ একমাত্ৰ কাৰণ হৈছে ইয়াৰে যিবোৰ তলত হিয়াৰবোৰ যি আছে বহুত কম ঠাইত যদি ৰুৱে তেতিয়াহ'লে তাক মানে এই বাকী ফুলতকৈ এইটো ফুল অলপ বেলেগ হয় আৰু এইটো ফুল ৰোৱাৰ পিছত মোটামুটি তিনিমাহমান পিছত যদি আপুনি সৰু জেগাত ৰুৱে মানে তাপত বা কিবা বস্তা তেনেকৈ যদি আপুনি ঘৰৰ সন্মুখত লগায় তেতিয়াহ'লে তিনিমাহৰ মূৰত ইয়াৰে মাটিটো আৰু সাৰবোৰ চেঞ্জ কৰি দিব লাগে আৰু মোৰ ঘৰততো মই ৰুইছোঁ ইয়াতে মাটিতে লগাইছোঁ আৰু বহুত ধুনীয়াকৈ ফুলি আছে কিন্তু আপোনালোকে ভাবিছে গীতিমালী জপাটো লতা নিচিনা বগাই যায় কিন্তু এইটোতো কিয় এনেকৈ এক জেগাতে ইমান ধুনীয়া ৰাউণ্ড হৈ আছে হয় এইটো একদম জানিবলগীয়া কথা কিন্তু এইটো কথা হ'ল এনেকুৱা মই এই যি গীতিমালীজোপা লগাইছোঁ ইয়াৰে মোৰ সন্মুখৰ যোনবোৰ কলি আহে এই কলিবোৰ এৰি কিনে মেইন মেইন আগবোৰ কাটি দিছোঁ এইবিলাক আপুনি দেখি আছে এইবোৰ আগবিলাক মই এনেকৈ কাটি দিছোঁ এইটো আগৰ মই কেঁচি দি কাটিং কৰি দিওঁ কাটিং কৰি ফলত মানে এইটো ইমান ধুনীয়াকৈ ইয়াতে ৰাউণ্ড হৈ লৈছে আৰু বহুত ধুনীয়া এটা গ্ৰ'থ বনাই লৈছে ইয়াতে আৰু আপোনালোকে যদি ঘৰত এনেকৈ কোনোবা ৰুব বিচাৰে ইয়াৰে যোনটো পদা আছে মানে ইয়াৰে তলৰ গছবোৰ যি আছে ইয়াতে আপোনাৰ সিয়াৰে সিহঁতি এনেকৈ অলপ অলপমান মানে মাটিত লাগি থকা অৱস্থাত এইবোৰ যদি আপুনি লগাই ধুনীয়াকৈ ইয়াতে গ্ৰ'থ ল'ব আৰু আপোনালোকে যদি ইয়াৰে ৰোৱাৰ আগতে আপোনালোকে নাজানে ইয়াতে আপোনালোকক মই ক'ব বিচাৰোঁ ইয়াতে যোনটো আমাৰ গোবৰ আছে গোবৰ বা কেঁচুসাৰ লগতে আপুনি নিম পাত যি আছে নিম পাতৰ গৰম পানীত উবলাই কিনে তাৰে আপুনি যোনটো পানী ওলাব মানে সেই পানীটো ইয়াতে দি কিনে ওপৰ ৰুব আৰু মাজে মাজে সেইটো অলপমান চেনিটাইজাৰ আৰু যোনটো আপোনাৰ নিমপাতৰ ৰসটো আছে আমি বইল কৰি ল'ম সেইটো বস্তু স্প্ৰে' কৰি থাকিব কাৰণ ইয়াতে বহুত বহু ধৰণৰ পোক বা কিবা কিবা বহু কিবাখিনি দেখা যায় আৰু সেইবোৰ আঁতৰাৰ কাৰণে যদি আপুনি নিমপাতৰ পানীটো আৰু অলপমান হেণ্ড চেনিটাইজাৰ ইউজ কৰে তেতিয়াহ'লে বহুত ধুনীয়া ফুল আহিব আৰু ইয়াতে পোকাবোৰ নাইকিয়া হৈ যাব পোকবোৰ আৰু সঁচাকৈ যদি আপোনালোকে ভাল পালে ভিডিঅ'টো প্লিজ মোৰ ভিডিঅ'টো লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰি দিব আৰু যদি কোনোবা আপোনাৰ দৰে ফুলৰ বহুত মানে ভাল পোৱা আছে ফুলৰ প্ৰেমিক আছে তেতিয়াহ'লে তেওঁলোকলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব ঠিক আছে আশা কৰোঁ আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ নেক্সট এটা ভিডিঅ'ৰ সৈতে মই জয়ন্ত আপোনালোকৰ মাজলৈ আকৌ আহিম ধন্যবাদ